নমস্কাৰ আপোনালোক সকলোকে স্মাৰ্টিন এছামৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ জি এন এম নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সাম লৈ মাজত মাত্ৰ ত্ৰিছটা দিন আছে গতিকে ইতিমধ্যে আপোনালোকৰ কাউণ্টাউন ষ্টাৰ্ট হৈছে প্ৰতিটো দিনেই আপোনালোকৰ কাৰণে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে প্ৰতিটো দিনেই আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব লাগিব তেতিয়াহে আপোনালোকৰ হয়তো নাৰ্ছ হোৱাৰ সপোন পূৰণ হ'ব অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত কৰা জি এন এম এণ্ট্ৰেন্স এক্সামত ভাল ফল প্ৰদৰ্শনৰ জৰিয়তে আপোনালোকে চৰকাৰী কলেজ এখনত ছিট ল'ব পাৰিব গতিকে আপোনালোকে ভালদৰে প্ৰিপেৰেচন চলাই নিবলৈ আপোনালোকক লাগিব প্ৰপাৰ ষ্টাডি মেটেৰিয়েলছ গতিকে আপোনালোকৰ কাৰণে আমি লৈ আহিছোঁ প্ৰপাৰ ষ্টাডি মেটেৰিয়েলছ য'ত আপোনালোকে সম্পূৰ্ণ চিলেবাছ অনুসৰি এ টু জেড কুৱেশ্যন এনচাৰ লাভ কৰিব চিলেবাছ অনুসৰি গণিত বিজ্ঞান ইংৰাজী তিনি তিনিওটা বিষয়ৰ কুৱেশ্যন এনচাৰ আপোনালোকে এইখন পি ডি এফ গাইডবুকত একেলগে লাভ কৰিব গতিকে আপোনালোকক আমি এইখন গাইডবুকৰ ভিতৰত কেনেধৰণে কুৱেশ্যন এনচাৰসমূহ আছে সেই বিষয়ে দেখাই দিম গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাই থাকিব চ' এইখন হৈছে জি এন এ এম এণ্ট্ৰেন্স একজামৰ কাৰণে প্ৰস্তুত কৰা মাষ্টাৰ গাইডবুক য'ত আপোনালোকে ইংলিছ মেথমেটিক্স আৰু জেনেৰেল ছাইন্সৰ সম্পূৰ্ণ চিলেবাছ অনুসৰি কুৱেশ্যন এনচাৰ লাভ কৰিব আৰু প্ৰথমতে আপোনালোকক জনাব বিচাৰিছোঁ যোৱাবাৰ এইখন গাইডবুকৰ পৰা এইট্টি পাৰ্চেণ্টতকৈও অধিক কুৱেশ্যন এন্সাৰ কমন আহিছে গতিকে আপোনালোক যিসকলে এই বৰ্ষক জি এন এম এণ্ট্ৰেন্স এক্সাম দিম বুলি ভাবিছে আপোনালোকে নিশ্চিন্ত মনে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেৰেশ্যন কৰিব পাৰে য'ত সম্পূৰ্ণ ছিলেবাছ অনুসৰি কুৱেশ্যন এনচাৰসমূহ লাভ কৰিব ছাবজেক্ট ৱাইজ চ' প্ৰথমতে আপোনালোকে ইংলিছৰ লাভ কৰিব ইংলিছৰ প্ৰথম টেন্থৰ ফৰ্মছ অনুযায়ী গোটেইবিলাক ডিটেইলছ আপোনালোকে লাভ কৰিব টেন্থৰ পৰা আদি কৰি প্ৰিপেৰেশ্যন ডিটাৰমিনৰ যি যি আপোনালোকৰ পৰীক্ষাত আহে চিলেবাছ অনুসৰি গোটেইবিলাক আপোনালোকে এইখন পি ডি এফ গেটবুকত একেলগে লাভ কৰিব মোবাইলতে পঢ়িব পাৰিব গোটেইখিনি খুব ভালদৰে দিয়া আছে লগতে আপোনালোকে ছাইন্স আৰু মেথমেটিক্সখিনি ইংলিছতে পঢ়িব পাৰিব ছাইন্সত আপোনালোকে নিশ্চয় দেখা পাইছে বায়'লজি কেমেষ্ট্ৰি ফিজিক্স লগতে ই ভি এছৰো কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ থাকিব দুই এটা সুধি দিব পাৰে চ' আপোনালোকক প্ৰথম কুৱেশ্যনটো কৈ দিছোঁ যে তেজত ৰক্ত কণিকাৰ পৰিমাণ কিমান থাকে অপশ্যন আছে পঞ্চল্লিছ চিয়াল্লিছ চল্লিছ ঊনপঞ্চাছ শুদ্ধ এন্সাৰ হৈছে পঞ্চল্লিছ শতাংশ এনেদৰে আপোনালোকে গাইডবুকখনত পঢ়িব পাৰিব আপোনালোকক খুব ভালদৰে জুম কৰি দেখুৱাই দিছোঁ নেক্সট আপোনালোকৰ কুৱেশ্যন আছে যে কোষনৰ বাবে দায়িত্বশীল কোষা নহ'ল অপশ্যনসমূহ দিয়া আছে আৰু শুদ্ধ এন্সাৰটো তলত দিয়া আছে ঠিক তেনেদৰে এম চিকো টাইপত কুৱেশ্যন এনচাৰসমূহ দিয়া আছে আগন্তক আপোনালোকৰ যি অসম চৰকাৰৰ নাৰ্ছিঙৰ এণ্ট্ৰেন্স এক্সাম আছে তাত আপোনালোকে খুব ভালদৰে পঢ়ি প্ৰেক্টিচ কৰি পৰীক্ষা দিবলৈ পাৰিব চ' খুব ভালদৰে দিয়া আছে গোটেইখিনি যিসকলে পৰীক্ষা দি নাৰ্ছিঙত ছিট ল'ম বুলি ভাবিছে আপোনালোকে পলম কৰিব নালাগে পৰীক্ষা লৈ মাজত মাত্ৰ ত্ৰিছটা দিন আছে এই ত্ৰিছটা দিন খুব ভালদৰে প্ৰিপেৰেশ্যন কৰি আপোনালোকে এই জে এন এম এণ্ট্ৰেন্স এক্সামটো দিব পাৰিব আৰু যিসকলে গাইডবুকখন ডাউনলোড কৰি ল'ব বিচাৰে ডাউনলোড কৰি ল'ব পাৰিব লিংক এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰিব মনত ৰাখিব যোৱা পাছত বছৰ এইখন গাইডবুকৰ পৰাই যথেষ্টখিনি কুৱেশ্যন আনচাৰ কমন আহিছে গতিকে এই বৰ্ষটো আপোনালোকে এইখন গাইডবুকৰ পৰা খুব ভালদৰে প্ৰিপাৰেচন কৰি ভাল স্ক'ৰ এটা ইনক্ৰিজ কৰিব পাৰিব গতিকে আপোনালোকে যিসকলে ডাউনলোড কৰি লোৱা নাই ডাউনলোড কৰি ল'ব পাৰিব লিংক এই ভিডিঅ'টোৰ তলত ডেছক্ৰিপশ্যন বক্সত দিয়া আছে ধন্যবাদ